ওঠৰ জানুৱাৰী অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদকীয় পৃষ্ঠাত প্ৰকাশ পালে দেশৰ অৰ্থনীতি সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। সেই প্ৰতিবেদন আগবঢ়াইছো দা অপিনিয়নৰ দৰ্শকৰ বাবে। বহু সচেতন লোকে পূৰ্বানুমান কৰি অহাৰ দৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কেন্দ্ৰ কৰি দেশত এক ধৰ্মীয় বাতাবৰণ বিয়পি পৰিছে। আগত লোকসভা নিৰ্বাচনলৈকে এই বাতাবৰণ চলি থাকিব। 22 জানুৱাৰীত হ'ব লগা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ইতিমধ্যে দেশব্যাপী ব্যাপক জাগৰণ সৃষ্টি হৈছে। এই ক্ষেত্ৰত স্বাভাৱিকতে প্ৰচাৰ মাধ্যমৰ ভূমিকাও অনস্বীকাৰ্য। এনে পৰিস্থিতিত দেশৰ অৰ্থনৈতিক অৱস্থাৰ কথা কোৱাৰ কোনো অৱকাশেই নাথাকে। বিগত 10 বছৰে দেশৰ জনসাধাৰণক উন্নয়ন তথা বিকাশৰ যি স্বপ্ন দেখুৱাই অহা হৈছে তাৰ সমীক্ষা কৰাৰো আনকি অনুকূল পৰিৱেশ নোহোৱা হৈ পৰিছে। প্ৰধানকৈ শাসক পক্ষৰ উদ্যোগতে ঐতিহাসিক ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সকলো কাম কাজ আগবঢ়াই নিয়া হৈছে যেতিয়া 2024ৰ লোকসভা নিৰ্বাচনত ৰাম মন্দিৰ নিৰ্মাণৰ ইচ্ছুটোকে তেওঁলোকে মূল বিষয় হিচাপে জনমানসত প্ৰতিষ্ঠা কৰাৰ দিশতো সমান উৎসাহেৰে অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে। তাৰ বিপৰীতে বিৰোধী ইণ্ডিয়া মৰ্চাৰ জৰিয়তে ৰাজনৈতিক সক্ৰিয়তা অৱলম্বন কৰিছে যদিও সেয়া এতিয়াও প্ৰচাৰ মুখ্য ধাৰালৈ অহা নাই। ইফালে ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছেও ভাৰত ন্যায় যাত্ৰা উলিয়াইছে, কিন্তু ৰাম মন্দিৰৰ তুলনাত এই সকলো বিষয় যেন ক্ৰমাৎ নিস্তেজ হৈ পৰা দেখা গৈছে। এনে প্ৰেক্ষাপটত নিবনুৱা সমস্যাৰ গভীৰতা, জনসাধাৰণৰ ক্ৰমহ্ৰাসমান ক্ৰয় ক্ষমতা আৰু সামগ্ৰিকভাৱে অৰ্থনৈতিক দুৰৱস্থাক লৈ বিৰোধীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত শাসক পক্ষৰ বিৰুদ্ধে নিৰ্বাচনী ইছ্যু থিয় কৰাব পাৰিব নে নাই সন্দেহ আছে। অলপতে চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি চমুকৈ CMII নামৰ দেশৰ আখাইৰ প্ৰতিষ্ঠিত ব্যৱসায় বাণিজ্য কেন্দ্ৰিক তথ্য সংগ্ৰহকাৰী সংস্থাটোৱে প্ৰকাশ কৰা পৰিসংখ্যা অনুসৰি ভাৰতবৰ্ষত বিগত অক্টোবৰ, নৱেম্বৰ আৰু ডিচেম্বৰ মাহত 20-24 বছৰ বয়সৰ মাজত নিবনুৱাৰ হাৰ অত্যন্ত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। এই হাৰ 40%তকৈ অধিক হাৰত বৃদ্ধি পাইছে। CMIৰ সমীক্ষা মতে দেশৰ গ্ৰামাঞ্চলত চহৰ তুলনাত এই বয়সৰ লোকৰ মাজত নিবনুৱাৰ সংখ্যা বৃদ্ধিৰ হাৰ অস্বাভাৱিক। লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত সংস্থাটোৱে প্ৰকাশ কৰা এই তথ্যই স্বাভাৱিকতে কেন্দ্ৰৰ মোদী চৰকাৰক বিৰোধীয়ে জবাবদিহি কৰাৰ এক অনুকূল পৰিৱেশ আহি পৰিছে। 2014চনত প্ৰথমবাৰৰ বাবে ক্ষমতালৈ আহি বছৰি 2 কোটিকৈ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰধানমন্ত্ৰী মোদীয়ে। সেই হিচাপত যোৱা 10 বছৰে কেন্দ্ৰই 20 কোটি নিবনুৱাক কৰ্মসংস্থান দিব পাৰিব লাগিছিল, কিন্তু স্বাভাৱিকতে আজিলৈকে কেন্দ্ৰৰ অধীনত থকা বিভিন্ন বিভাগৰ খালী পথসমূহকে পূৰণ কৰিব পৰা নাই মোদী চৰকাৰে। আনকি বিভিন্ন ৰাজ্যৰ নিযুক্তি প্ৰক্ৰিয়াৰ হাৰতকৈও কেন্দ্ৰীয় চৰকাৰে দিয়া নিযুক্তিৰ হাৰ বহু তলত। তাৰ পিছতো কিন্তু কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিবৰ্গই দেশৰ অৰ্থনীতি ক্ৰমাৎ টনকিয়াল হৈ পৰিছে বুলি দাবী কৰি আহিছে। নিবনুৱাৰ কৰ্মসংস্থান অবিহনে দেশৰ অৰ্থনীতি কিদৰে উন্নত হয় তাৰ কোনো ব্যাখ্যা নাই। 2013 বৰ্ষৰ অক্টোবৰ মাহত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীয়ে কৈছিল যে 2030চনলৈকে ভাৰতৰ অৰ্থব্যৱস্থাই $10 ট্ৰিলিয়ন পৰ্যায় লাভ কৰিব। সেইদৰে সেইগৰাকী মন্ত্ৰীয়ে আকৌ কৈছিল যে 2023ৰ শেষলৈকে ভাৰতৰ অৰ্থনীতিয়ে $4 ট্ৰিলিয়ন হ'বগৈ, কিন্তু নহ'ল। আন এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে কৈছিল যে 2027চনলৈকেহে ভাৰতৰ অৰ্থনীতিয়ে $5 ট্ৰিলিয়ন ঘৰ চুবগৈ। ইফালে মুকেশ আম্বানীৰ দৰে বৃহৎ পুঁজিপতিয়েও দেশৰ অৰ্থনীতিক লৈ পূৰ্বানুমান নকৰাকৈ থকা নাই। তেওঁৰ মতে 2047চনত ভাৰতৰ অৰ্থনীতিৰ আকাৰ $40 ট্ৰিলিয়ন হ'ব। এই ধৰণৰ চমক সৃষ্টিকাৰী বক্তব্যৰে চৰকাৰ আৰু বৃহৎ পুঁজিপতি গোষ্ঠীৰ প্ৰতিনিধিসকলে দেশৰ অৰ্থনীতিৰ পূৰ্বানুমান কৰি আহিছে, কিন্তু প্ৰকৃত সত্য ইয়াৰ বিপৰীতহে। 2021চনত চলোৱা এক সমীক্ষা অনুসৰি ভাৰতৰ GDPৰ আকাৰ $2.7 ট্ৰিলিয়ন আছিল। সেই হিচাপত 2030চনলৈকে $10 ট্ৰিলিয়ন আকাৰ পাব লাগিলে ভাৰতৰ GDP প্ৰতি বছৰত 15.7% হাৰত বৃদ্ধি পাব লাগিব। বিশিষ্ট অৰ্থনীতিবিদসকলৰ মতে 2002-2010চনলৈকে দেশৰ অৰ্থনীতিৰ বিকাশৰ হাৰ উন্নত আছিল, তেতিয়া 7.3% হাৰত GDP বাঢ়িছিল, কিন্তু সেই সময়ৰ তুলনাত বৰ্তমান দেশৰ মুঠ ঘৰুৱা উৎপাদনৰ হাৰ বৃদ্ধি হোৱা নাই। শেহতীয়া আন এক সমীক্ষা অনুসৰি ভাৰতৰ 70,000কৈ মাহিলী আৰু বছৰেকীয়া হিচাপত 8 লাখ আয়ৰ ভাৰতীয় লোক মাত্ৰ 4%হে আছে। এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সংস্থাৰ প্ৰতিবেদনখনত এই কথা উল্লেখ কৰা হয় যে ভাৰতত বছৰেকত 8 লাখতকৈ অধিক আয় কৰা লোকৰ সংখ্যাও মুঠ জনসংখ্যাৰ হিচাপত অতি নগণ্য। কথা হ'ল, যদিহে আমি ভাৰতীয়সকল সঁচাকৈয়ে ধনী হৈ পৰিছোঁ, তেন্তে 80 কোটি জনতাক কিয় বিনামূলীয়া চাউল গেৰেণ্টিৰ সৈতে দি থকা হৈছে? কিন্তু এই প্ৰশ্নবোৰ এই মুহূৰ্তৰ দেশৰ ৰাজনীতিত প্ৰাসংগিক হৈ থকা নাই। দেশৰ অৰ্থনীতি দৰাচলতে কোন দিশে গতি কৰিছে তাৰ আভাস আমি হয়তো 2-1 বছৰ পিছতহে পাবলৈ সক্ষম হ'ব পাৰিম। নিউজ ডেস্ক ৰিপৰ্ট, দা অপিনিয়ন।